মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক পুনৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ অৰ্থনীতি বিজ্ঞানৰ প্ৰথম অধ্যায় মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ বিষয়ে আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু যদিহে চেনেলটোলৈ নতুনকৈ আহিছা আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা ভৱিষ্যতলৈও এনেকুৱা ধৰণৰ ভিডিঅ'জবোৰ পাই থাকিবা এতিয়া আমি মুদ্ৰা আৰু বেংক ব্যৱস্থাত আলোচনা কৰিম বিনিময় প্ৰথা আৰু ইয়াৰ অসুবিধাসমূহ মুদ্ৰাৰ কিদৰে মানে ক্ৰম বিকাশ হ'ল মুদ্ৰা মানেনো কি ইয়াৰ বৈশিষ্ট্যসমূহ কি মুদ্ৰাই কি কি কাম কৰে বা মুদ্ৰা কেই প্ৰকাৰৰ আছে আৰু মুদ্ৰাৰনো কিবা অসুবিধা আছে নেকি মুদ্ৰাৰ এই মানে অসুবিধাসমূহ তাৰপিছত বেংক বেংকনো কেনেকৈ উৎপত্তি হ'ল বেংকৰ শ্ৰেণী বিভাজন আৰু কাৰ্যাৱলী লগতে আমি অনা বেংক বিত্তীয় প্ৰতিষ্ঠানসমূহৰ বিষয়েও এই অধ্যায়টোত আলোচনা কৰিম এতিয়া প্ৰথমতে আহোঁ আমি বিনিময় প্ৰথা কি এতিয়া বিনিময় প্ৰথা বুলি কোৱাৰ লগে লগে তোমালোকৰে নিশ্চয় অকণমান ধাৰণা কৰিব পাৰিছা যে বিনিময় কৰা এখন ধৰা দেশ বা এজন মানুহে আন এজন মানুহ বা আন এখন দেশৰ সৈতে কিবা বস্তুৰ যদি সাল সলনি কৰে তেতিয়াই আচলতে আমি বিনিময় কৰা বুজি পাওঁ গতিকে বিনিময় প্ৰথা বুলি কোৱাৰ লগে লগে সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ বিনিময়কেই আমি বুজি পাওঁ এতিয়া কোনো এজন ব্যক্তি বা কোনো দেশেই আত্মনিৰ্ভৰশীল নহয় কিয়নো এজন ব্যক্তিয়ে নিজৰ প্ৰয়োজনীয় সকলো সামগ্ৰীটো তেওঁ নিজেই উৎপাদন কৰি ল'ব নোৱাৰে নহয় জানো তোমালোকে নিজেই চিন্তা কৰি লোৱাচোন বাৰু আমি আমাৰ কিছুমান খাদ্য সামগ্ৰী আমি নিজেই খেতি বাতি কৰিয়েই হওক বা আমি কি কৰোঁ বা নিজে আমি মানে কি উৎপাদন কৰি লওঁ কিন্তু আমি আমাক লগা সকলোবোৰ সামগ্ৰী আমিতো নিজে উৎপাদন কৰি ল'ব নোৱাৰোঁ আমি গতিকে আমাৰ প্ৰয়োজনীয় বস্তুবোৰৰ কাৰণে আনৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয় ঠিক তেনেদৰে এখন দেশেও নিজৰ প্ৰয়োজনীয় সকলোবোৰ সামগ্ৰী উৎপাদন কৰি ল'ব নোৱাৰে আৰু তাৰ কাৰণে আন দেশৰ ওপৰত নিৰ্ভৰশীল হ'বলগীয়া হয় ইয়াতে এতিয়া এটা উদাহৰণ দিছে যে ধৰা এজন ব্যক্তি ক এজন ব্যক্তিয়ে ধৰা ধা ক বুলি এজন ব্যক্তিয়ে তেখেতে ধান উৎপাদন কৰিছে হা কিন্তু তেওঁক আকৌ কুঁহিয়াৰৰ প্ৰয়োজন হৈছে তেওঁ কিন্তু নিজে কুঁহিয়াৰ উৎপাদন কৰা নাই এতিয়া তেওঁৰ যি কুঁহিয়াৰৰ অভাৱ হৈছে সেই অভাৱটো আঁতৰ কৰিবৰ কাৰণে আন এজন ব্যক্তি ধৰা খ কি কৰিছে কুঁহিয়াৰ উৎপাদন কৰিছে আকৌ তেওঁ আকৌ তেওঁ ধান উৎপাদন কৰা নাই গতিকে তেওঁলোকৰ মাজত যদি পৰস্পৰে তেওঁলোকৰ মানে অভাৱটো দূৰ কৰিবৰ কাৰণে ইজনে ধান তেওঁৰ যিখিনি মানে ৰাহি হৈছে নিজক লগা ধানখিনিৰ উপৰিও যিখিনি ৰাহি হৈছে সেই ৰাহি ধানৰ সৈতে তেওঁৰ আকৌ আনজন ব্যক্তিৰ আকৌ কুঁহিয়াৰ যিখিনি ৰাহি হৈছে সেই যদি ৰাহি মানে হেৰি উৎপাদনখিনি তেওঁলোকে বিনিময় কৰি লয় ইজনে আনজনৰ লগত তেতিয়াহ'লে সেই প্ৰথাটোৰ দ্বাৰা তেওঁলোকৰ অভাৱ তেওঁলোকে দূৰ কৰিব পাৰে গতিকে বিনিময় প্ৰথা বুলি ক'লে আমি এই যে বস্তু সাল সলনি কৰিলে হা এজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ লগত সাল সলনি কৰিলে তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ সেই প্ৰথাটোকে আচলতে বিনিময় প্ৰথা বুলি আমি সাধাৰণতে বুজি পাওঁ এতিয়া তোমালোকে এইখিনিতে এইখন ফটো এখন দেখিছা এই ফটোখন হৈছে জোনবিল মেলাৰ এখন ফটো য'ত কি কৰা হয় এতিয়াও বিনিময় প্ৰথাৰে বস্তুবিলাক বিনিময় কৰা হয় এতিয়া এই জোনবিল মেলা বুলি কওঁতে তোমালোকে নাম হয়তো নিশ্চয় শুনিছা অসমৰে মৰিগাঁও জিলাত এই জোনবিল নামৰ এখন ঠাইত কি কৰে পাহাৰৰ পৰা তিৱা জনগোষ্ঠীৰ লোকসকলে কি কৰে তেওঁলোকৰ উৎপাদিত সা সামগ্ৰীসমূহ লৈ ভৈয়ামলৈ নামি আহে এই মাঘ বিহুৰ সময়ত আৰু তেওঁলোকে ভৈয়ামৰ যিখিনি মানুহ আছে সেই মানুহখিনিৰ সৈতে তেওঁলোকৰ সা সামগ্ৰীবিলাক কি কৰে বিনিময় কৰে অৰ্থাৎ তেওঁলোকে এটা বস্তুৰ সলনি আন এটা বস্তু তেওঁলোকে লৈ যায় যেনে ধৰা এই যে ছবিখনত দেখিছা তেওঁলোকে দেখিছেনে কিছুমান তেওঁলোকৰ খেতি বাতিত উৎপন্ন হোৱা সামগ্ৰী লৈ আহিছে নিজৰ আৰু আমি যদি যাওঁ মানে তালৈকে যদি যাওঁ ধৰা সেই সামগ্ৰীবিলাক আমি কি কৰিব পাৰোঁ আমাৰ নিজে আমি যদি কিবা কিবি সামগ্ৰী তেওঁলোকৰ লগত লৈ যাওঁ আমি তেওঁলোকৰ লগত আলোচনা আলোচনা কৰি কি কৰিব পাৰোঁ বিনিময় কৰি ল'ব পাৰোঁ এটা বস্তুৰ সলনি এটা বস্তু তেওঁলোকক দি আমি তেওঁলোকৰ পৰা আকৌ আন এটা বস্তু আমি বিনিময় কৰি ল'ব পাৰোঁ এইখনেই হৈছে ঐতিহাসিক মানে জোনবিল মেলা য'ত এতিয়াও বিনিময় প্ৰথা মানে চলে বছৰৰ এটা সময়ত বিশেষকৈ মাঘ বিহুৰ সময়ত মৰিগাঁও জিলাৰ এই জোনবিল অঞ্চলত এতিয়াও এই জোনবিল মেলাত বিনিময় প্ৰথা চলি আছে গতিকে তোমালোকে এই কথাটো মনত ৰাখিবা এটা খুব গুৰুত্বপূৰ্ণ কথা অসমৰ ইতিহাসৰ এতিয়া বিনিময় প্ৰথাৰনো কি কি অসুবিধা আছিল বিনিময় প্ৰথা এতিয়া তোমালোকে যিখিনি গম পালা বিনিময় প্ৰথা এই বিনিময় প্ৰথাৰ মাধ্যমেদিয়েই কি কৰিছিল অতীজত মানে সামগ্ৰীসমূহ বিনিময় কৰা হৈছিল এতিয়া এই বিনিময় প্ৰথা আজিকালিতো নাই আজিকালি আমি কি কৰোঁ পইচাৰে আমি সকলো বস্তু আমি কিনি আনিব পাৰোঁ আমাৰ প্ৰয়োজন হোৱা বস্তুসমূহ আমি বজাৰত গৈ বা কাৰোবাৰ ঘৰৰ পৰা হ'লেও আমি কি কৰোঁ পইচাৰ বিনিময়ত আমি কিনি আনো মুদ্ৰাৰ বিনিময়ত আমি এতিয়া কিনি আনোঁ কিন্তু এই যে পূৰ্বতে চলি আহিছিল বিনিময় প্ৰথা সেই বিনিময় প্ৰথানো কি কি কাৰণত মানে নোহোৱা হৈ গ'ল নিশ্চয় বিনিময় প্ৰথাৰ কিছুমান অসুবিধা আছিল যাৰ ফলত সভ্যতাৰ আৰম্ভণিতে হোৱা বিনিময় প্ৰথা কালক্ৰমত বিলুপ্ত হৈছিল এতিয়া তাৰ প্ৰথম কথাটোৱে আমি মানে মন কৰিব লাগিব যে আদিম যুগত যেতিয়া বিনিময় প্ৰথা সংঘটিত হৈছিল তেতিয়া কি আছিল জনসংখ্যা সীমিত আছিল জনসংখ্যা সীমিত আছিল আৰু সমাজখন ক্ষুদ্ৰ আছিল আৰু মানুহৰ প্ৰয়োজনসমূহো সীমিত আছিল মানুহক লগা বস্তুও সীমিত আছিল আৰু সা সামগ্ৰীৰ প্ৰশংসা আৰু পৰিমাণো কম আছিল আৰু সেইকাৰণে তাৰমানে বিনিময় প্ৰথা কৰোঁতে সুবিধা হৈছিল তাৰ পিছত বিনিময় প্ৰথাৰ আহ প্ৰথমটো অসুবিধাই আছিল যে সংগতিবিহীন অভাৱ এইটো তোমালোকে মনত ৰাখিবা সংগতিবিহীন অভাৱ মানে সংগতিবিহীন বুলি কোৱাৰ লগে লগে তোমালোকে বুজি পাইছা যে এটা অভাৱৰ আনটোৰ সৈতে তাৰমানে মিল নাছিল এই যে আমি প্ৰথমতে ক'লোঁ যে এজন ব্যক্তিয়ে ধৰা কি কৰিছে ধান উৎপাদন কৰিছে আৰু দ্বিতীয়জন ব্যক্তিয়ে কুঁহিয়াৰ উৎপাদন কৰিছে আৰু সেই দুইজন ব্যক্তিৰে আকৌ অভাৱ যে প্ৰথমজন মানে ধান উৎপাদন কৰা ব্যক্তিৰ অভাৱ আছিল কুঁহিয়াৰৰ কুঁহিয়াৰ উৎপাদন কৰা ব্যক্তিজনৰ অভাৱ আছিল ধানৰ গতিকে তেওঁলোকৰ অভাৱটো মিলিছে কাৰণে কি কৰিছে তেওঁলোকে বিনিময় প্ৰথাৰে বিনিময় কৰিবলৈ সক্ষম হৈছে কিন্তু এই যদি অভাৱৰ মিল নাথাকে ধৰা ধান উৎপাদন কৰা ব্যক্তিজনক লাগে মৰাপাট কিন্তু আন এজন ব্যক্তিয়ে মৰাপাট ধৰা উৎপাদন কৰা নাই যিজনক আকৌ মানে ধান লাগে গতিকে তেওঁলোকৰ অভাৱ যেতিয়া নিমিলে তেতিয়া বিনিময়নো কেনেকৈ কৰিব তোমালোকে ধৰিব পাৰিছা নিশ্চয় গতিকে অভাৱৰ সংগতি নথকাৰ কাৰণে কি হ'ল বিনিময় প্ৰথা কালক্ৰমত গৈ বিলুপ্ত হ'বলগীয়া হ'ল গতিকে অভাৱবিলাকৰ মিল থাকিলেহে বিনিময় প্ৰথা সম্ভৱ হয় কিন্তু অভাৱৰটো সকলো সময়তে ধৰা মিল নহ'ব গতিকে এইটো এটা বিনিময় প্ৰথাৰ ডাঙৰ অসুবিধা আছিল আৰু পিছত গৈ মুদ্ৰা অহাৰ লগে লগে এই যিটো অভাৱৰ সংগতিহীনতা অসুবিধাটো দূৰ হ'ল কিয়নো এজন ব্যক্তিয়ে নিজৰ উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰি যিখিনি মুদ্ৰা উপাৰ্জন কৰিলে সেই মুদ্ৰাৰে আকৌ তেওঁৰ যি অভাৱ আছিল সেই অভাৱটো পূৰণ কৰিব পৰা হ'ল ধৰা এজন ব্যক্তিয়ে কুঁহিয়াৰ উৎপাদন কৰিছে আৰু তেওঁ সেই কুঁহিয়াৰ বজাৰত বিক্ৰী কৰি যিখিনি পইচা পাইছে সেই পইচাৰে তেওঁৰ যিবিলাক অভাৱ আছিল ধৰা চাউল কিনিব লাগে মাছ কিনিব লাগে কাপোৰ কানি কিনিব লাগে যিকোনো অভাৱেই তেওঁ পূৰণ কৰিবলৈ সক্ষম হৈছিল গতিকে এই মুদ্ৰাৰ আগমনৰ লগে লগে সেই যিটো সং অভাৱৰ সংগতিহীনতাৰ অসুবিধা আছিল বিনিময় প্ৰথাৰ সেইটো নোহোৱা হৈছিল তাৰপিছত দুই নম্বৰ অসুবিধাটোৱেই আছিল হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ বিনিময় প্ৰথাত যিটো হিচাপ নিকাচ কৰিবলগীয়া হৈছিল সেইটোৰ আচলতে উমৈহতীয়া একক এঠাৰ দৰকাৰ হৈ পৰিছিল কিয়নো ধৰা এটাই আমাক ইয়াতে উদাহৰণ দিছে যে এজন মানুহক ধৰা কি কৰিছে এটা আপেল আছে তাৰ বিপৰীতে তিনিটা মধুৰিআমৰ বিনিময় হৈছে ধৰা এটা আপেল দিছে এজনে আৰু আনজনে কি দিছে তিনিটা মধুৰিআম দিছে গতিকে এটা আপেলৰ সমান কি হ'ল তিনিটা এতিয়া বজাৰততো বিভিন্ন বস্তু আছে সেই বস্তুটোৰ সলনি আনে কেইটা কি বস্তু দিব লাগিব সেইবিলাক গোটেই হিচাপ নিকাচ কোনে ইমান বৰহীন হিচাপ মনত ৰাখিব বুজি পাইছানে ধৰা এটা আপেলৰ মূল্যটো বেছি মধুৰিআমতকৈ এটা আপেলৰ বিনিময়ত ধৰা তিনিটা মধুৰিআম দিছে তাৰপিছত আকৌ ধৰা তোমাৰ আপেলহে আছে তুমি যদি এটা ছাগলী কিনিব খোজা সেইটো কেনেকৈ হ'ব এটা ছাগলীৰ বিপৰীতে তুমি কিমানটা আপেল সলাবা সেই তেনেকুৱা ধৰণৰ বহুতবিলাক অসুবিধা আহি পৰিল বিশেষকৈ কি উমৈহতীয়া এটা এককৰ দৰকাৰ হ'ল উমৈহতীয়া একক এটা নোহোৱা কাৰণে বিনিময় প্ৰথাৰ কি হ'ল বিলুপ্তি হ'ল আৰু মুদ্ৰা যেতিয়া আহিল মুদ্ৰাৰ বিনিময়ত তাৰমানে সেই অসুবিধাটো দূৰ হ'ল মুদ্ৰা বিভিন্ন মুদ্ৰাৰ তাৰমানে কি আছে সৰু বৰ একক আছে সেই সৰু বৰ এককৰ ফলত আমি কি ডাঙৰ বস্তু লগা হৈছে আমি বেছিকৈ মুদ্ৰা মুদ্ৰা দি পেলাই কিনিব পাৰিলোঁ আৰু ধৰা সৰু অলপ কম মূল্যৰ বস্তু লগা হৈছে সৰু কম মূল্যৰে কিনিলোঁ আমি কম মুদ্ৰাৰে কিনিলোঁ বুজি পাইছা নিশ্চয় গতিকে তোমালোকে এই পইণ্টবোৰ মনত ৰাখিবা যে দুই নম্বৰ অসুবিধাটো আছিল মানে হেৰিৰ বিনিময় প্ৰথাৰ কি আছিল দুই নম্বৰ অসুবিধাটো হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ এতিয়া তৃতীয়টো অসুবিধা হৈছে বিভাজনীয়তাৰ অসুবিধা এতিয়া কিছুমান সামগ্ৰী এনেকুৱা আছিল যিটো সৰু সৰু অংশলৈ ভাগ কৰিব নোৱাৰি যেনে ইয়াতে এটা উদাহৰণ দিছে যে হাতীটোৰ গৰাকীক এক কিলোগ্ৰাম চাউলৰ প্ৰয়োজন হৈছে এজন মানুহৰ দ্বাৰা এটা হাতী আছে আৰু তেওঁক এক কিলোগ্ৰাম চাউলৰ প্ৰয়োজন হৈছে এতিয়া এক কিলোগ্ৰাম চাউল আৰু হাতী এটাৰ মূল্যটো একে নহয় নিশ্চয় হাতীটো কি বেছি মূল্যৰ বহুত বেছি মূল্যৰ কিন্তু সেই হাতীটোতো সৰু সৰু ভাগ কৰিব নোৱাৰি সৰু সৰুটো বিভাজন কৰিব নোৱাৰি হাতীটোক হয়নে নাই গতিকে এই মানে বিনিময়টো আকৌ সম্ভৱ নহ'ব হাতীৰ লগত চাউলৰ বিনিময়টোতো তেনেকৈ সম্ভৱ নহ'ব তাৰ উপৰিও বিভিন্ন বস্তু আছিল ধৰা জীৱ জন্তুবিলাকেই বিশেষকৈ তোমাৰ এটা ছাগলী আছে বা তোমাৰ তাহাঁহ আছে কুকুৰা আছে সেইটোক আকৌ তুমি বেলেগ বস্তুৰ সৈতে বিনিময় কৰা কৰোঁতে তোমাৰ নিশ্চয় অসুবিধা হ'ব কিমান তুমি যোগ মাফ কৰিবা যে কিমান কেজি চাউলৰ বিনিময়ত কিমান মানে এটা হাঁহেই দিয়া হ'বনে দুটা হাঁহেই দিয়া হ'ব বা এনেকৈ বিভিন্ন মানে অভাৱবিলাকৰ সংগতিহীনতাৰে হওক বা ভাগ কৰিব নোৱাৰাৰে হওঁক এনেকুৱা মানে অসুবিধা আহি পৰিল আৰু মুদ্ৰাৰ মানে লেনদেনৰ লগে লগে এই যিটো অবিভাজনীয়তাৰ মানে অসুবিধা সেইটো নোহোৱা হ'ল কিয়নো মুদ্ৰা আমাৰ বিভিন্ন কি আছে সৰুৰ পৰা ডাঙৰলৈকে আছে যেনে আমাৰ কি এক টকীয়া মুদ্ৰাটোৰ পৰা আমাৰ একেবাৰে দুই হেজাৰ টকীয়া ধৰা নোটলৈকে আছে হা গতিকে লেনদেন কৰোঁতে আমি কি কৰি সুবিধা হ'ল আমাৰ দুই টকাৰ বস্তু লাগে দুই টকীয়া মুদ্ৰাটো দিলোঁ আমি পাঁচ টকাৰ মুদ্ৰা বস্তু লাগে পাঁচটকীয়াটো আমি দিলোঁ হা নাইবা আমি মুঠতে খুচুৰা কৰি পেলাই আমি ল'বও পৰা হ'লোঁ হয়নে নাই এতিয়া যিটো ব্যৱস্থা চলি আছে এই যিটো মানে অবিভাজনীয়তা আছিল আগতে বিনিময় প্ৰথাত বিভাজনীয়তাৰ যিটো অসুবিধা আছিল এতিয়া বিভাজনীয়তা শব্দটো কোৱাৰ লগে লগে ভাগ ভাগ কৰিব নোৱাৰাা যিটো তাৰমানে অসুবিধা আছিল সেই অসুবিধাটো মুদ্ৰা অহাৰ লগে লগে নোহোৱা হ'ল এতিয়া চতুৰ্থটো অসুবিধা আছিল বিনিময় প্ৰথাৰ মূল্যৰ ভাণ্ডাৰৰ অভাৱ এতিয়া মূল্য বুলিলে কি বুজোঁ আমি সা সামগ্ৰীৰ মূল্যই বুজোঁ এতিয়া মূল্যৰ ভাণ্ডাৰৰ অভাৱ মানে কি মূল্যৰ ভাণ্ডাৰৰ অভাৱ মানে আমিতো বস্তুবোৰ বেছি দিনলৈ ৰাখিব নোৱাৰোঁ যেনে ধৰা মাছ গাখীৰ কণী শাক পাচলি এইবোৰতো আমি বেছি দিনলৈ খাচি ৰাখিব নোৱাৰোঁ খাচি ৰাখিলে কি হৈ যাব সিহঁতে সিহঁত নষ্ট হৈ যাব সেইবোৰ নষ্ট হৈ যাব বিনিময় প্ৰথাত আকৌ কি হ'ল মূল্যৰ ৰূপত সামগ্ৰীৰ ভাণ্ডাৰ সেইকাৰণে সঞ্চয় কৰাটো অসুবিধা হৈ পৰিল আৰু মানে শাক পাচলিৰ বি বিপৰীতে বা ফল মূৰৰ বিপৰীতে যদি কিবা তুমি বিনিময় কৰিম বুলি ভাবি থৈছিলা তেতিয়া সেইবোৰ আমি কি লগে লগেই বিনিময় কৰিব পৰা সুবিধা থাকিব লাগিব গতিকে মূল্যৰ যিটো মানে জমা কৰি থাকিব পৰা গুণ থাকিব লাগে সেইটো নোহোৱাৰ কাৰণে আচলতে সেই বিনিময় প্ৰথা নোহোৱা হৈ গ'ল বিনিময় প্ৰথাত অসুবিধা সুবিধা আহি পৰিল কিয়নো আমি সামগ্ৰীবোৰ বেছি দিনলৈ সঞ্চয় কৰি ৰাখিব নোৱাৰোঁ তাৰ বিপৰীতে যেতিয়া মুদ্ৰা আহিল মুদ্ৰা অহাৰ লগে লগে আমি মুদ্ৰা নিজৰ লগত ৰাখিবও পাৰোঁ আৰু নাইবা আমি বেংকতো জমা ৰাখিব পাৰোঁ হা বেংকত আকৌ সঞ্চয় কৰি থোৱাৰ লগে লগে যেতিয়াই প্ৰয়োজন হয় আমি সেই সঞ্চয়ৰ পৰা ধৰা পইচা উলিয়াই আমি লাগতিয়াল সামগ্ৰীসমূহ কি কৰিব পাৰোঁ ক্ৰয় কৰিব পাৰোঁ গতিকে এই যিটো মূল্যৰ ভাণ্ডাৰৰ অভাৱ আছিল বিনিময় প্ৰথাত এইটো এটা ডাঙৰ অসুবিধা আছিল গতিকে তোমালোকে এই পইণ্টবোৰ ভালদৰে মনত ৰাখিবা আৰু পইণ্টবোৰ যদি বুজি পোৱা তেতিয়াহ'লে নিজৰ ভাষাত তোমালোকে সুন্দৰকৈ এই অসুবিধাসমূহ বৰ্ণনা কৰিব নিশ্চয় পাৰিবা গতিকে ছাত্ৰ ছাত্ৰীসকল বিনিময় প্ৰথা মানে কি বুজি পালা তোমালোকে আৰু বিনিময় প্ৰথাৰ অসুবিধাসমূহো আমি আলোচনা কৰিলোঁ গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ আশা কৰিছোঁ তোমালোকে বুজি পাইছা আৰু পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ পিছৰ খণ্ডবোৰ আলোচনা কৰিম গতিকে তোমালোকে যদি ভিডিঅ'টোৰ পৰা অকণমান হ'লেও উপকৃত হৈছে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিবা বুলি আশা ৰাখিছোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক বহুত বহুত ধন্যবাদ